गुड इवनिंग स्टूडेंट्स, आज एटू भिडिओत शिशु दिवस उपलक्षे जवाहरलाल नेहरूर विषय कईटामान क्विज आलोचना करिम आरो भिडिओटोर शेषत तोमालोकलै मैं एटा क्वेश्चन आगबढ़ाय दिछो। तोमालोके मोक कमेन्ट सेक्शनत क्वेश्चनटोर आन्सार कमेन्ट करि जनाबा। आहा पलम नकरि भिडिओ आरम्भ करू। आजिर फार्ष्ट क्वेश्चन, व्वेर वाज दि बार्थ प्लेस अफ जवाहरलाल नेहरू। जवाहरलाल नेहरू जन्मस्थान कोट? ऑप्शन ए दिसे कलिकता, ऑप्शन बी दिसे इलाहाबाद, ऑप्शन सी दिसे मुंबई और ऑप्शन डी दिल्ली। जवाहरलाल नेहरू 1899 सनर 14 नवेम्बर तारिखे जन्म होइसिले आरो तेओर जन्म स्थान आसिल इलाहाबाद। नेक्स्ट क्वेश्चन, हुज बर्थडे इज सेलिब्रेटेड एज चिल्ड्रेन डे। कौन व्यक्ति जन्मदिन आम शिशु दिवस हिसाब पालन करूँ। दिन तो हम 14 नवेम्बर और प्रत्येक बसरे एजन व्यक्तिर जन्मदिन आम शिशु दिवस हिसाब पालन करूँ। ऑप्शन ए दिसे महात्मा गांधी, ऑप्शन बी सर्वपल्ली राधाकृष्णन, ऑप्शन सी जवाहरलाल नेहरू और ऑप्शन डी सुभाष चंद्र बसु। आन्सार तो हम जवाहरलाल नेहरू, ऑप्शन सी। नेक्स्ट क्वेश्चन, हु वाज दि फादर अफ जवाहरलाल नेहरू। जवाहरलाल नेहरूर देवता कौन आसिल? ऑप्शन ए हरिप्रसाद नेहरू, बी मोतीलाल नेहरू, सी चाचाजी नेहरू और डी मुनिबर मुहिबर नेहरू। आन्सार तो हम ऑप्शन बी मोतीलाल नेहरू। नेक्स्ट क्वेश्चन, हु वाज दि मदर अफ जवाहरलाल नेहरू। जवाहरलाल नेहरूर मातृ कौन आसिल? ऑप्शन दिसे कमला नेहरू, बी स्वरूप रानी, सी इंदिरा नेहरू और डी ऊपर एटा नहय। आन्सार तो हम बी स्वरूप रानी। नेक्स्ट क्वेश्चन, हु वाज दि डॉटर अफ जवाहरलाल नेहरू। जवाहरलाल नेहरूर जीयेक कौन आसिल? ऑप्शन दिसे ए कमला नेहरू, बी स्वरूप रानी, सी इंदिरा गांधी, डि ऊपर एटाओ नहय। आन्सार तो हम ऑप्शन सी इंदिरा गांधी। नेक्स्ट क्वेश्चन, जवाहरलाल नेहरू फॉन्डली नोन एज। जवाहरलाल नेहरू जना जाए? ऑप्शन दिसे मामाजी, बी चाचाजी बा खुरा, सी बापूजी और डि गुरुजी। आन्सार बी चाचाजी बा खुरा। नेक्स्ट क्वेश्चन, जवाहरलाल नेहरू वाज ग्रेजुएटेड फ्रॉम हुईज कलेज। जवाहरलाल नेहरू कौन कलेजर परा ग्रेजुएट पास करिसिल? ऑप्शन ए सेंट जॉन, बी पीटर हाउस, सी कलिकता विश्वविद्यालय और डि ट्रिनिटी कलेज कैम्ब्रिज। आन्सार तो हम ऑप्शन डी ट्रिनिटी कलेज कैम्ब्रिज। नेक्स्ट क्वेश्चन, हु वाज दि वाइफ अफ जवाहरलाल नेहरू। जवाहरलाल नेहरूर घनियेक कौन आसिल? जवाहरलाल नेहरू 1916 सनत बिया कराइसिल। ऑप्शन बिलाक दिसे ए कमला नेहरू, बी स्वरूप रानी, सी इंदिरा गांधी, डि ऊपर एटाओ नहय। आन्सार तो हम ऑप्शन ए कमला नेहरू। नेक्स्ट क्वेश्चन, व्हेन जवाहरलाल नेहरू मीट महात्मा गांधी फॉर फर्स्ट टाइम। जवाहरलाल नेहरूए महात्मा गांधीक प्रथमबार केतिया लग पाइसिल? ऑप्शन दिसे 1916, बी 1920, सी 1922 आरु डी 1930। आन्सार तो हम ऑप्शन ए 1916 सनत। आरु कोत लग पाइसिल बुली कले जेगाडखर हम लखनऊत लग पाइसिल। नेक्स्ट क्वेश्चन, जवाहरलाल नेहरू एवार्डेड भारत रत्न इन हुईच इयर। जवाहरलाल नेहरूए कौन सनत भारत रत्न लाभ करिसिल? ऑप्शन दिसे ए 1945, बी 1955, सी 1947, डि 1916। आन्सार तो हम बी 1955। नेक्स्ट क्वेश्चन,
in 1920-1922, which movement Nehru took active participation? 1920-22 চনৰ কোনটো আন্দোলনত নেহেৰুৱে সক্ৰিয় অংশ লৈছিল? অপচন দিছে এ অসহযোগ আন্দোলন, বি ভাৰত ত্যাগ আন্দোলন, চি দিছে খিলাফত আন্দোলন আৰু ডি দিছে ওপৰৰ এটাও নহয়। আনচাৰটো হ'ব অপচন এ অসহযোগ আন্দোলন। নেক্সট কুৱেশ্যন, নেহেৰুৱে কাৰ লগত লগ লাগি ৰাওলট আইনৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰিছিল? অপচন দিছে এ মহাত্মা গান্ধী, বি মতিলাল নেহেৰু, চি সুভাষ চন্দ্ৰ বসু আৰু ডি লাল বাহাদুৰ শাস্ত্ৰী। আনচাৰটো হ'ব অপচন এ মহাত্মা গান্ধী। 13 নম্বৰ কুৱেশ্যন, জৱাহৰলাল নেহেৰু ৱাজ দি মেম্বাৰ অফ হুইচ পলিটিকেল পাৰ্টি? জৱাহৰলাল নেহেৰু কোন ৰাজনৈতিক দলৰ সদস্য আছিল? অপচন দিছে জনতা পাৰ্টি, বি স্বৰাজ পাৰ্টি, চি ভাৰতীয় জাতীয় কংগ্ৰেছ আৰু ডি ভাৰতীয় জনতা পাৰ্টি। আনচাৰটো হ'ব অপচন চি ভাৰতীয় জাতীয় কংগ্ৰেছ, ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ। 14 নম্বৰ কুৱেশ্যন, হোৱাট ইজ দি আদাৰ নেম অফ নেহৰুজ বাৰ্থ প্লেচ এলাহাবাদ? নেহৰুৰ জন্মস্থান এলাহাবাদৰ আন নাম কি? অপচন দিছে এ আহমেদাবাদ, বি প্ৰতাপগড়, চি প্ৰয়াগৰাজ আৰু ডি মথুৰা। আনচাৰটো হ'ব চি প্ৰয়াগৰাজ। নেক্সট কুৱেশ্যন, নেম দি নিউজ পেপাৰ ষ্টাৰ্টেড বাই জৱাহৰলাল নেহেৰু। জৱাহৰলাল নেহেৰুৱে উলিওৱা বাতৰি কাকতখনৰ নাম? অপচন দিছে এ টাইমছ অফ ইণ্ডিয়া, বি য়ং ইণ্ডিয়া, চি ইণ্ডিয়ান এক্সপ্ৰেছ, ডি নেশ্যনেল হেৰাল্ড। আনচাৰটো হ'ব অপচন ডি নেশ্যনেল হেৰাল্ড। নেক্সট কুৱেশ্যন, নেম দি ডিফেন্স মিনিষ্টাৰ ছেট বাই নেহেৰু ডিউৰিং চীনো ইণ্ডিয়ান ৱাৰ। চীন ভাৰত যুদ্ধৰ সময়ত নেহেৰুৱে বৰখাস্ত কৰা প্ৰতিৰক্ষা মন্ত্ৰীজনৰ নাম কি? অপচন দিছে এ ইন্দিৰা গান্ধী, বি লাল বাহাদুৰ শাস্ত্ৰী, চি বল্লভভাই পাটেল, ডি ভি কে কৃষ্ণমেনন। আনচাৰটো হ'ব অপচন ডি ভি কে কৃষ্ণমেনন। 17 নম্বৰ কুৱেশ্যন, হুৱেৰ ডিড জৱাহৰলাল নেহেৰু ৰাইট দি বুক ডিস্কভাৰী অফ ইণ্ডিয়া? জৱাহৰলাল নেহেৰুৱে ডিস্কভাৰী অফ ইণ্ডিয়া গ্ৰন্থখন ক'ত লিখিছিল? অপচন দিছে আগা খান পেলেছ জেইল, আহমেদানগৰ ফৰ্ট, ইয়াৰৱাৰা জেইল, ডি দিছে মুম্বাই জেইল। আনচাৰটো হ'ব আহমেদনগৰ ফৰ্ট। এই গ্ৰন্থখন বিশেষকৈ ভাৰতৰ ইতিহাস, ভাৰতৰ সংস্কৃতি, ভাৰতৰ ৰাজনীতি আৰু ভাৰতৰ দৰ্শনৰ বিষয়ে লিখা আছে আৰু গ্ৰন্থখন লিখিছিলে 1944 চনত, যেতিয়া তেওঁ আহমেদনগৰ জেইলত আছিলে 5 মাহৰ কাৰণে তেতিয়া লিখিছিল আৰু প্ৰকাশ পাইছিল 1946 চনত। আজিৰ 18 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ, ৱেন জৱাহৰলাল নেহেৰু ইলেক্টেড এজ দি প্ৰেচিডেণ্ট অফ দি লাহোৰ ছেচন অফ দি INC? জৱাহৰলাল নেহেৰুৱে কেতিয়া ভাৰতৰ জাতীয় কংগ্ৰেছৰ লাহোৰ অধিৱেশনৰ সভাপতি হিচাপে নিযুক্তি লাভ কৰে? অপচনকেইটা দিছে এ 1947, বি 1955, চি 1929, ডি 1945। আনচাৰটো হ'ব অপচন চি 1929। নেক্সট কুৱেশ্যন, নেহেৰু ডিছমিছড ডেম'ক্ৰেটিকেলি ইলেক্টেড ষ্টেট গভ, হু কনভিন্স হিম টু ডিছমিছ হুইচ ষ্টেট গভ? নেহেৰুৱে জনসাধাৰণৰ দ্বাৰা নিৰ্বাচিত ৰাজ্য চৰকাৰ এখনক খাৰিজ কৰিছিল? নেহেৰুক কোনখন চৰকাৰ খাৰিজ কৰিবলৈ কোনে মান্তি কৰাইছিল? অপচনকেইটা দিছে অপচন এ ইন্দিৰা গান্ধী, কেৰালা ৰাজ্য, বি ইন্দিৰা গান্ধী, বিহাৰ ৰাজ্য, চি ভি কে কৃষ্ণমেনন, কেৰালা ৰাজ্য,
আৰু ডি ভি কে কৃষ্ণমেনন বিহাৰ ৰাজ্য। আনসারটো হ'ব অপশ্যন এ ইন্দিৰা গান্ধী আৰু কেৰালা ৰাজ্যৰ নিৰ্বাচন খাৰিজ কৰিবলৈ মান্তি কৰোৱাইছিল। নেক্সট কুৱেশ্যন, নেহেৰু ডিছমিছড ডেমক্ৰেটিকেলি ইলেক্টেড কেৰালা ষ্টেট গভৰ্ণমেণ্ট ইউজিং হুইচ ল অৰ এক্ট। সংবিধানৰ কোনটো ধাৰা মতে নেহেৰুৱে জনতাৰ দ্বাৰা নিৰ্বাচিত কেৰালা ৰাজ্য চৰকাৰখনক খাৰিজ কৰিছিল? অপশ্যন দিছে আৰ্টিকল 356, আৰ্টিকল 367, আৰ্টিকল 352, অপশ্যন ডি দিছে আৰ্টিকল 359। আনসারটো হ'ব আর্টিকল 356। নেক্সট কুৱেশ্যন, জৱাহৰলাল নেহেৰু পোর্ট সিটুয়েটেড এট জৱাহৰলাল নেহেৰু বন্দৰ অৱস্থিত? অপশ্যন এ দিল্লী, অপশ্যন বি মুম্বাই, অপশ্যন সি কলিকতা, অপশ্যন ডি এলাহাবাদ। আনসারটো হ'ব অপশ্যন বি মুম্বাই। নেক্সট কুৱেশ্যন, জৱাহৰলাল নেহেৰু ষ্টেডিয়াম ইজ চিটুৱেটেড এট জৱাহৰলাল নেহেৰু ষ্টেডিয়াম ক'ত অৱস্থিত? অপশ্যন দিছে এ নতুন দিল্লী, বি মুম্বাই, চি কলিকতা, ডি এলাহাবাদ। আনসারটো হ'ব অপশ্যন এ নতুন দিল্লী। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়েৰ জৱাহৰলাল নেহেৰু চেণ্ট্ৰেল ইউনিভাৰ্চিটি ৱাজ এষ্টাব্লিছড এট নিউ দিল্লী? কোন চনত নতুন দিল্লীত জৱাহৰলাল নেহেৰু কেন্দ্ৰীয় বিশ্ববিদ্যালয় স্থাপিত হৈছিল? অপশ্যন দিছে এ 1947, বি 1955, চি 1936 আৰু ডি 1969। আনসারটো হ'ব অপশ্যন ডি 1969। নেক্সট কুৱেশ্যন, লোকেশ্যন অফ জৱাহৰলাল নেহেৰু বায়'লজিকেল পাৰ্ক হুইচ ৱাজ এষ্টাব্লিছড অন 1989ত প্ৰতিষ্ঠা কৰা জৱাহৰলাল নেহেৰুৰ জৈৱিক উদ্যান ক'ত আছে? অপশ্যন এ বোকাৰো, অপশ্যন বি মুম্বাই, অপশ্যন চি কলিকতা, অপশ্যন ডি এলাহাবাদ। আনসারটো হ'ব অপশ্যন এ বোকাৰো। বোকাৰো ঝাৰখণ্ডত আছে আৰু বোকাৰো ষ্টীল চিটি বুলিও জনা যায়। নেক্সট কুৱেশ্যন, নেম দি ৰেচিডেঞ্চ অফ জৱাহৰলাল নেহেৰু হুৱেৰ হি লিভড আনটিল হিজ ডেথ। জৱাহৰলাল নেহেৰুৱে মৃত্যুৰ সময়লৈকে থকা আৱাসস্থলীটোৰ নাম কি? অপশ্যন দিছে এ ৰিট্ৰিট বিল্ডিং, বি স্বৰাজ ভৱন, চি আনন্দ ভৱন, ডি তিন মূৰ্তি ভৱন। আনসারটো হ'ব অপশ্যন ডি তিন মূৰ্তি ভৱন। এই ভৱনটো ব্ৰিটিছ চৰকাৰে নিৰ্মাণ কৰোৱাইছিল আৰু এই ভৱনটো নিউ দিল্লীত আছে। নেক্সট কুৱেশ্যন, হুৱেন ডিড জৱাহৰলাল নেহেৰু ডাইড? জৱাহৰলাল নেহেৰুৰ কেতিয়া মৃত্যু হৈছিল? অপশ্যন দিছে 27 মে 1964, অপশ্যন বি 25 মে 1964, অপশ্যন চি 27 মে 1965 আৰু অপশ্যন ডি 25 মে 1965। আনসারটো হ'ব অপশ্যন এ 27 মে 1964 আৰু মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 74 বছৰ আৰু তেওঁৰ মৃত্যু হৈছিল দিল্লীত। নেক্সট কুৱেশ্যন, হোৱাট ইজ দি মেমৰিয়েল নেম অফ জৱাহৰলাল নেহেৰু? জৱাহৰলাল নেহেৰুৰ সমাধিটোৰ নাম কি? অপশ্যন দিছে ৰাজঘাট, অপশ্যন বি শান্তিবন, অপশ্যন চি বিজয়ঘাট, অপশ্যন ডি কিষাণঘাট। আনসারটো হ'ব শান্তিবন। কুৱেশ্যন 28, নেম দি অটোবায়োগ্ৰাফি অফ জৱাহৰলাল নেহেৰু। জৱাহৰলাল নেহেৰুৰ আত্মজীৱনীমূলক গ্ৰন্থখনৰ নাম? অপশ্যন দিছে দি ট্ৰুথ, বি উইংছ অফ ফায়াৰ, অপশ্যন চি ডিস্কভাৰী অফ ইণ্ডিয়া, অপশ্যন ডি টুৱাৰ্ড ফ্ৰীডম।
आंसर तो हबो ऑप्शन डी टुवर्ड फ्रीडम। আজি আপোনালোকলৈ লৈ অনা কোৱেশ্চনটো হৈছে হোৱাট ডাজ আৰ্টিকল 356 ছে। আৰ্টিকল 356ত কি আছে?